জয়গুৰু শংকৰ সৰ্বগুণাকৰ যাকেৰি নাহিকে উপাম তুহাৰি চৰণকো ৰেণু শতকোটি বাৰেক কৰোহু প্ৰণাম বাৰেক কৰোহু প্ৰণাম। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্ম ১৪৪৯ খ্ৰীষ্টাব্দত নগাঁও জিলা বৰদোৱা আলিপুখুৰীত হৈছিল। তেখেতৰ পিতৃৰ নাম কুসুম্বৰ ভূঞা আৰু মাতৃৰ নাম সত্যসন্ধ্যা আছিল। সৰুতে তেখেতৰ মাতৃৰ মৃত্যু হোৱাত আইতা খেৰসুতীয়ে তেখেতক ডাঙৰ দীঘল কৰিছিল। বাল্যকালত মাক দেউতাকক হেৰুৱাৰ বাবে তেখেতে নিজ ইচ্ছাৰে খেলা ধূলা কৰিছিল। ১২ বছৰ বয়সত আইতা খেৰসুতীয়ে তেখেতক মহেন্দ্ৰ কন্দলী টোলত নামভৰ্তি কৰাই দিছিল। অ আ ক খ শিকি আকাৰ ইকাৰ নিশিকাকৈ তেখেতে এটি সুন্দৰ কবিতা ৰচনা কৰি নিজৰ লগৰীয়াক আৰু গুৰুক দেখুৱালে। কবিতাটিৰ নাম কৰতল কমল কমলদল নয়ন আছিল। কবিতাটি দেখি সকলোৱে আচৰিত হৈছিল। ২১ বছৰ বয়সত তেখেতে সূৰ্যৱতীক বিয়া কৰাইছিল। বিয়াৰ ৩ বছৰৰ পিছত তেখেতৰ এজনী কন্যা সন্তান জন্ম হৈছিল, যাৰ নাম আছিল মনু। মনু ডাঙৰ হলত বিয়া হ'ল। বিয়াৰ পিছত সূৰ্যৱতীৰ মৃত্যু হয়। ৩০ বছৰ বয়সত তেখেতে তীৰ্থযাত্ৰালৈ মন মেলে। তীৰ্থস্থানসমূহ ভ্ৰমণ কৰি তেখেতে বহুতো জ্ঞান আয়ত্ত কৰে। যাত্ৰাৰ পৰা অসমলৈ ঘূৰি অহাৰ পিছত তেখেতে দ্বিতীয়বাৰ বিবাহ কৰিবলৈ সিদ্ধান্ত লয়। তেওঁৰ দ্বিতীয় পত্নীৰ নাম আছিল কালিন্দী আই। ১৫৫০ খ্ৰীষ্টাব্দত তেখেতে দ্বিতীয়বাৰ তীৰ্থযাত্ৰালৈ মন মেলে। দ্বিতীয় তীৰ্থযাত্ৰাত তেখেতে ১২ বছৰ ধৰি তীৰ্থ ভ্ৰমণ কৰে। তেখেতে ১২ বছৰ পিছত অসমলৈ ঘূৰি অহাত ভাগৱতী বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ প্ৰসাৰ কৰে। তেখেতে গুণমালা, ভাগৱত, নামঘোষা আদি অমূল্য গ্ৰন্থ ৰচনা কৰিছিল। তেখেতে ৰচনা কৰা ৬খন নাটকৰ নাম আছিল কেলিগোপাল, পত্নীপ্ৰসাদ, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ, ৰাম বিজয়, কালীয় দমন। তেখেতৰ প্ৰথম নাটক আছিল সিংহযাত্ৰা আৰু শেষৰ নাট আছিল ৰাম বিজয়। এইজনা মহাপুৰুষে ১৫৬৮ খ্ৰীষ্টাব্দত ইহলীলা সম্বৰণ কৰে। আজি তেখেতৰ তিৰুভাৱ তিথিত মই তেখেতলৈ শতকোটি প্ৰণাম জনাই এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম শ্ৰী শংকৰদেৱ, কবি যতীন্দ্ৰনাথ দুৱৰা। কোন দূৰ অতীতৰ ধ্যানমগ্ন যোগী তুমি, তব পুণ্য কিৰণেৰে কৰিলা পবিত্ৰ ভূমি। নিৰলে বজাই বীণ কোন কবি কাননত, স্বৰ্গৰ বাতৰি আনি দিলা দেৱমৰতত। মধুৰ ঝংকাৰ তাৰ গভীৰ উদাৰ সুৰে আজিও উঠিছে বাজি অসমৰ ঘৰে ঘৰে। যি বীণৰ সুৰেৰে প্ৰেম মন্দাকিনী ধাৰা, অসীম সাধনা বলে নমালা স্বৰ্গৰ পৰা। বোৱালা ভক্তিৰ সোঁত দিলা ধৰ্ম দিলা জ্ঞান, দিলা ভাষা অসমক কৰিলা জীৱন দান। তোমাৰ জীৱনী দেৱ লিখেনে সাহিত্যকাৰ, গোটেই অসম ভূমি বিস্তৃত জীৱনী যাৰ। অসমৰ ৰীতি নীতি, অসমৰ সদাচাৰ, অসমৰ ধৰ্মভাৱ, অসমৰ ব্যৱহাৰ, সকলোতে তুমি দেৱ সজালা নতুন সাজে। তোমাৰ গৰিমা গীতি হৃদয় হৃদয় বাজে। তোমাৰ নামৰ ধ্বনি গাঁৱে গাঁৱে সবাসত উঠিছে আকাশ ভেদী কীৰ্তনৰ প্ৰসংগত। শংকৰ আমাৰ গুৰু উলাহতে গাই গান, দি আহি বিহুৱানে নৱ বৰষৰ জান। বেদ উপনিষদত বাচি বাচি ফুল তুলি কত যতনেৰে দেৱ গাঁঠিলাই মালা ধাৰি। ক্ষুদ্ৰ স্বাৰ্থ ভিন ভাৱ আঁতৰাই সৰু বৰ, পিন্ধালা ধৰ্মৰ মালা সকলোকে আদৰৰ।
জ্ঞানী ভক্ত কৰ্মবীৰ অসমৰ ৰত্ন তুমি অশেষ যতনেৰে সজালা জনমভূমি তোমাৰ সাজকে পিন্ধি জননীয়ে উলাহত নিজকে চিনাকি দি হাঁহি হাঁহি জগতত ধন্যবাদ।